ৰোডত তো তাত এজন মানুহক আমি এপ্ৰিহেণ্ড কৰিছোঁ ৰাকিবুল হুছেইন বুলি তেখেতৰ পজিশ্যনৰ পৰা আমি 27টা কণ্টেইনাৰ ছাছপেক্টেড হেৰইনৰ কণ্টেইনাৰ ৰিকভাৰ কৰিছোঁ ৰাকিবুল হুছেইন আমি এতিয়া ইনভেষ্টিগেশ্যনটো চলাই লওঁ তদন্তটো কুকুট পোষ্ট কৰি লওঁ তদন্ত চলাই লওঁ তাৰপিছত গম পোৱা যাব নগদ ধনো কিছুমান ওলাইছে আৰু সেইখিনি কি হয় এইটো আমি চাই ল'ব লাগিব আমি এতিয়া ডিটেইলছত সোধপোছ কৰাৰ পিছতহে গম পাম বৰ্তমান এজনকে পাইছোঁ তেওঁ যাৰ পজিশ্যনৰ পৰা পাইছোঁ তেওঁকে আটক কৰিছোঁ ঘৰত এতিয়ালৈকে কাউণ্ট হোৱা নাই আপোনালোকে দেখিয়ে আছে আমি অপাৰেশ্যন এইটো প্ৰচেছটো চলাইহে আছোঁ হ'ব আমি তেওঁক সোধপোছ কৰিম আৰু সোধপোছ কৰাৰ পিছত ইণ্টাৰগেশ্যনৰ পিছত তেওঁ কি কি বেকৱাৰ্ড ফৰৱাৰ্ড লিংকেজ কি কি দিয়ে সেই ওপৰত নিশ্চয় আমাৰ কাৰোবাৰ চুৰ কৰা হ'ব ফৰ দি ফাৰ্ষ্ট টাইম ইন নৰ্থ ইষ্ট মাইণ্ড ইজ ব্ৰিংছ ইউ এ শ্ব' ফুলি ডেডিকেটেড টু অটোমোবাইল ৰিভিউজ ইটছ ফুল অফ পেচন ট্ৰুথ এণ্ড হেল লট অফ টক Watch it, feel it, listen back to you.